Iya, iya, iya. Jika nizor rumuloi guri hara obostat, prakonot, eneko eta omoisa hol, rastar pora baguri puri, mitum kod dzonor anmagati hoy. কাটি হনুরুত অসম সরকার আমার দল সংগঠন তথা অকুলু রাইজলৈকে মোর এনেই আহ্বান যে কিয়া লড়াটো আমার মাজুলীলৈকে আমার চকুর চেহারা যাতে চাব পারো আমি দুখিয়া নিচলা আমার গ্রাম্য অঞ্চলের আমি লড়া এতিয়াও চাওক আপনাদেরকে যেহেতু গড় এই গোটো আপোনালোকে চালি আছে বৰ দুৰ্ভাগ্যগত সমস্যা দুখীয়া নিবনুৱা ল'ৰা ছোৱালী ইয়াৰ পৰা গৈ গুহাত যিটো নেকি কৰ্মৰত কৰিবলৈ গৈছিলে মা দেউতাক হেৰি নিজৰ ভাই ভনীক হেৰি এই সমস্যাৰ ওপৰত জৰ্জৰিত হৈ কালি খবৰ পাইছোঁ যে আমাৰ নিজৰেই পৰিয়াল দুটা সন্তানৰ কাৰে নিশা 12 বজাত আমাৰ অসমৰ আমাৰ মাজুলীৰ যিটো সন্তান নিবনুৱা সন্তান দুখীয়া পৰিয়ালৰ সন্তান দৰিদ্ৰ সীমাৰেখাৰ তলত থকা সন্তান এই সন্তানে কালি দুৰ্ভাগ্যভাৱে মাজুলীত যিমান দেওবৰীয়া দিন দি হিচাপে ইঙতে মাজুলীত থকা যিমানকেইটা ল'ৰা ছোৱালী তাত আছে এই ল'ৰা ছোৱালীকেইটা লগ কৰিবলৈ যাওঁতে লগৰীয়াহঁতৰ লগত মিলিজুলি আহি যেতিয়া কানা চানা খাই ভাত চাত খাই যেতিয়া নিজৰ ৰুমলৈ ঘূৰি হোৱাৰ অৱস্থাত প্ৰাক্কণত এনেকুৱা এটা সমস্যা হ'ল ৰাস্তাৰ পৰা বাগৰি পৰি মৃত্যুমুখত দুজনৰ আন্মাঘাতি হয় এয়ে মই অসম চৰকাৰলৈ কি অনুৰোধ আপুনি এতিয়া কাটি অনুৰোধ অসম চৰকাৰ আমাৰ দল সংগঠন তথা সকলো ৰাইজলৈকে মোৰ এনেই আহ্বান আমাৰ দুখীয়া পৰিয়ালৰ এনেই আহ্বান যে মুখ্যমন্ত্ৰী মহোদয় স্বাস্থ্যমন্ত্ৰী মহোদয় আৰু আমাৰ মিচিং সংগঠনৰ নেতা হিচাপে আমাৰ ডাক্তৰ ৰুণুজ ফিগুক আমি বিশেষভাৱে আমি অনুৰোধ জনাইছোঁ আমি আমাৰ দুখীয়া ল'ৰাটো আমাৰ মাজুলীলৈকে আমাৰ চকুৰ চেহেৰা যাতে চাব পাৰোঁ সেইটোৱে আমি কাটৰ অনুৰোধ কৰোঁ যাতে নেকি আপোনালোকে এই ব্যৱস্থা আমাক মাজুলীবাসী নাগনচুক গাঁৱলৈ এই ব্যৱস্থা আপোনালোকে কৰি দিব বুলি আমি কাটৰ অনুৰোধ ল'ৰাটোৰ নাম কি আছিল ল'ৰা এটা আছে বাৰিকা নৰ আৰু এটা আমি নিজৰ মৰমৰ মাতো মণ্ডল নৰ বুলি মা দেউতা আছে নে মা দেউতা আছে দুজনৰে আছে এতিয়া মা দেউতাহঁৰ ইমানেই দুৰ্ভগীয়া দিনৰ হাজিৰা দিনত খায় আৰু দিনৰ হাজিৰা দিনতেই বহি যিটো দুৰ্ভগীয়া সমস্যাত ভুগি আছে এইটো কপালৰ চকুটাৰ খাম এনেকুৱা দুৰ্ভগীয়া অন্তান হিচাপে কৰ্মৰত অৱস্থাত মৃত্যু হৈছে এইটো আমি কাটৰ চৰকাৰক অনুৰোধ কৰোঁ যাতে আমি চকু চেহেৰাটোক যাতে চাবলৈ মন আছে অঁ অসমৰ ভিতৰত মাজুলীবাসী ৰাইজলৈ যাতে এই চকু চেহেৰাটো আমাক আনি দিবৰ কাৰণে আমি অসম চৰকাৰ তথা জাতি দল সংগঠনক নিৰ্বিশেষে আমি অনুৰোধ জনাইছোঁ যাতে সকলোৱে একত্ৰিত হৈ যাতে আমাৰ মাজুলীবাসী ৰাইজলৈ আমাৰ নিজৰ স্বগৃহলৈ আনি দিবৰ কাৰণে আপোনালোক সকলোলৈকে আমি আন্তৰিক ব্যৱস্থা জ্ঞাপন কৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।